হেল্ল' এভৰিৱান আজিৰ এইখন ভিডিঅ' চালে আপোনাৰ কাউন্সেলিং ৰিলেটেড যিমানখিনি ডাউট আছে চব এইখন ভিডিঅ' চালে আপোনাৰ ক্লিয়াৰ হৈ যাব কাৰণ এইখন ভিডিঅ'ত মই এক্সপ্লেইন কৰিছোঁ কেতিয়া কাউন্সেলিং ন'টিছ প্ৰকাশ পায় ফাৰ্ষ্ট কাউন্সেলিং কেতিয়া হয় কাউন্সেলিং ফি কিমান কাউন্সেলিঙৰ ফৰ্ম কেতিয়া ওলায় সেইটো ফিল আপ কৰি লৈ যাব লাগে আৰু তাৰপিছত তাত কি কৰিব লাগে এইখন ভিডিঅ'ত মই চব একদম এক্সপ্লেইন কৰিছোঁ এইখন ভিডিঅ' চালে আপোনাৰ আৰু কোনো আন একো চোৱাৰ প্ৰয়োজন নাই জাষ্ট আপোনালোকৰ যিমানখিনি ডাউট আছে মোৰ ভিডিঅ'ৰ যিমান কমেণ্ট ছেকশ্যনত যিমান কাউন্সেলিং ৰিলেটেড প্ৰব্লেম পাইছোঁ ষ্টুডেণ্টৰ চব মই এইখন ভিডিঅ'ত কভাৰ কৰিছোঁ তো আপোনালোকে চাওক আৰু আপোনালোকৰ ডাউট একদম ক্লিয়াৰ হৈ যাব এইটো 100%। তো ব'লা ভিডিঅ'খন আৰম্ভ কৰোঁ। কাউন্সেলিং ষ্টাৰ্ট হোৱাৰ আগতে তোমালোকৰ ফাৰ্ষ্ট এনেকুৱা ধৰণৰ এখন ন'টিছ তোমালোকক দিব তেওঁলোকে প্ৰকাশ কৰিব আৰু এইটো চাই আছে তোমালোকে লাষ্ট ইয়াৰৰ কাউন্সেলিং ন'টিছ সেইটো দিছিল 7 আগষ্টত অৰ্থাৎ আগষ্ট মাহৰ ফাৰ্ষ্ট উইকতে তেওঁলোকে কাউন্সেলিং ন'টিছখন প্ৰকাশ কৰে লাষ্ট ইয়াৰত কৰিছিল এইবাৰো এনেকুৱা ধৰণৰে সম্ভাৱনা আছে তো ইয়াত ফাৰ্ষ্ট এনেকুৱা ধৰণৰ কাউন্সেলিঙৰ ন'টিছ তোমালোকে পাই যাবা এনেকুৱা ধৰণে তেওঁলোকে এনেকুৱা ধৰণৰ কাউন্সেলিং দিব কাউন্সেলিং ন'টিছ তেওঁলোকে প্ৰকাশ কৰিব আৰু ইয়াত চাই আছে কেনেকুৱা ধৰণৰ ইয়াৰ কাউন্সেলিংটো ষ্টাৰ্ট হৈছিল 22 to 27 আগষ্ট ফ্ৰম 10 AM onwards at SSUHS প্ৰিমিছ তো এনেকুৱা ধৰণৰ তোমালোকৰ কাউন্সেলিং ন'টিছখন দিব আৰু তাত এনেকুৱা ধৰণে লিখা থাকিব ইমান তাৰিখত ইমান ৰেংকলৈকে কেণ্ডিডেট এনেকুৱা ধৰণে তেওঁলোকে দি দিব তোমালোকে দেখিবলৈ পাইছে স্ক্ৰীনত এনেকুৱা ধৰণৰ দি দিব এইটো কাউন্সেলিঙৰ ডেট 22 to 27 আগষ্ট আছিল লাষ্ট ইয়াৰত কিন্তু ইয়াৰ আগতে তোমালোকে আৰু এখন কাম কৰিব লাগিব সেইটো হ'ল তোমালোকে মই দেখাই আছোঁ ইয়াত কৈছে এ নন ৰিফাণ্ডেবল কাউন্সেলিং ফি অফ 1000 rupees তোমালোকৰ পে' কৰিব লাগিব বিফৰ এপিয়াৰিং ইন দ্য কাউন্সেলিঙৰ ফি হিচাপত তোমালোকে 1000 টকা লাষ্ট ইয়াৰত দিব লাগিছিল এইবাৰো চাগে এনেকুৱা ধৰণে 1000 rupees তোমালোকৰ দিব লাগিব পে' কৰিব লাগিব বিফৰ কাউন্সেলিং মানে এইটো কাউন্সেলিং ফি তো এইখন এনেকুৱা ধৰণে কাউন্সেলিং ফি তোমালোকে পে' কৰিব লাগিব আৰু ইয়াত তোমালোকে দেখিবলৈ পাইছা কোৰ্চ কিমানটা আছে এইবিলাক কোৰ্চ হয় এলাইড হেল্থ কেয়াৰৰ ভিতৰত এইবিলাক কোৰ্চ পৰে তো এইবিলাক কোৰ্চ তোমালোকৰ চুজ কৰিব লাগিব এতিয়া তাৰপিছত এইটো হ'ল যে কাউন্সেলিং ফি তোমালোকে প্ৰথমত পে' কৰিব লাগিব তাৰপিছত কাউন্সেলিঙৰ কাৰণে তোমালোকে আহিব পাৰিবা আৰু তাৰপিছত তোমালোকৰ কি কৰিব কাউন্সেলিং এখন ফৰ্মো দিয়া হ'ব সেইটো মই দেখাম এতিয়াও ইম্পৰ্টেণ্ট ডকুমেণ্টছ কি লাগে সেইটো যিটো মষ্ট ইম্পৰ্টেণ্ট সেইটো তোমালোকে 5 নম্বৰ দিছে পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট অফ আছাম PRC এইখন বহুত ইম্পৰ্টেণ্ট যদি তোমালোকে এতিয়ালৈকে বনোৱা নাই তো এতিয়াও টাইম আছে বনাই লোৱা সেইটো বহুত ইম্পৰ্টেণ্ট লাগিব সেইটো নহ'লে তোমালোকৰ কাউন্সেলিং প্ৰচেছ মানে কাউন্সেলিং কৰিব নোৱাৰিবা তুমি যদি তোমাৰ নাথাকে এইখন তো আৰু ইম্পৰ্টেণ্ট আৰু গোটেইবোৰ তোমালোকৰ ওচৰত আছে পাছপৰ্ট চাইজ ফটোগ্ৰাফ এডমিট কাৰ্ড HSLC তো তাৰপিছত মাৰ্কশ্বিট পাছ চাৰ্টিফিকেট হাই ছেকেণ্ডেৰীৰ সেইখন আছে কাষ্ট চাৰ্টিফিকেট যদি তোমালোকৰ যদি কোনো কাষ্টৰ পৰা বিলং কৰা তেনেহ'লে সেইখন কাষ্ট চাৰ্টিফিকেট তোমালোকেও লাগিব যেনেকুৱা OBC NCL সেইটো তাৰপিছত স্ক'ৰ কাৰ্ড অফ এণ্ট্ৰেঞ্চ এক্সাম মানে ৰেজাল্ট যিখন স্ক'ৰ কাৰ্ড তোমালোকক দিছে ৰেজাল্টত এইখন আৰু কাউন্সেলিং ফি পে'মেণ্ট ৰিচিপ্ট এইখন কাউন্সেলিং ফিখন 1000 পে'মেণ্ট কৰিলে তোমালোকৰ এখন ৰিচিপ্ট দিব সেইখন ৰিচিপ্টো তোমালোকৰ লগত লৈ যাব লাগিব আৰু ফাৰ্ষ্ট কাউন্সেলিঙৰ প্ৰচেছ এইখনেই মানে ৰিচিপ্ট কাউন্সেলিং ফি তুমি পে'মেণ্ট কৰিছা নাই সেইখন দিয়েই তোমাৰ তেওঁলোকে মানে ফাৰ্ষ্ট কাউন্সেলিং প্ৰচেছ ষ্টাৰ্ট হয় কাউন্সেলিং ফিটো ৰিচিপ্টখন চেক কৰে তোমালোকে দিছা না নাই তাৰপিছত তোমালোকৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব ডকুমেণ্ট ভেৰিফিকেশ্যন কমপ্লিট হোৱাৰ পিছত তোমালোকৰ আন এখন ৰুমলৈ পঠিয়াই দিয়া হ'ব তাত তোমালোকৰ ছিট মেট্ৰিক্স চাই কেনে তোমালোকৰ যিটো ল'ব বিচাৰা সেইখন হিচাপত তোমালোকৰ তোমাৰ কাৰণে ছিট এলট কৰি দিব অৰ্থাৎ তুমি কাউন্সেলিঙৰ তোমাৰ প্ৰচেছটো কমপ্লিট হৈ গ'ল এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট ডকুমেণ্টছ তোমালোকৰ লাগিব আৰু এনেকুৱা ধৰণৰ মাৰ্ক ৱাইজ ৰেংক ৱাইজ তোমালোকৰ তেওঁলোকে মাতে যেনেকুৱা ফ্ৰম 1 to 250
আনৰিজাৰ্ভ এণ্ড EWS কেণ্ডিডেট 22 আগষ্টত তেওঁলোকৰ মাতিছিল। 251 ৰেংক টু 500ৰ কাৰণে 23 আগষ্ট মাহত তেওঁলোকে মাতিছিল। তাৰপিছত এনেকুৱা ধৰণৰ ৰেংক ৱাইজ তেওঁলোকে মাতে। তো একদম শ্বৰ্টকাট লাষ্টত মই এটা কৈ দিছোঁ, তোমালোকে ফাৰ্ষ্টত তোমালোকে পে'মেণ্ট ৰিচিপ্টখন কাউন্সিলিঙৰ ডেটৰ আগতে তোমালোকৰ মানে কাউন্সিলিং ফিটো তোমালোকে পে'মেণ্ট কৰিব লাগিব। তাৰপিছত এখন ফৰ্ম দিয়া হ'ব, ৰ'বা মই ফৰ্মখনত দেখাই দি আছোঁ। সেই ফৰ্মখন উলিয়াই লৈ যাবা, জেৰক্স কৰি লৈ যাবা, আৰু যিমানকেইটা ফৰ্ম লাগে সেই চব ফৰ্ম তুমি ইয়াৰ পৰাই ওলোৱাই লৈ যাবা। তো এতিয়া তোমালোকক মই ফৰ্ম দেখাই আছোঁ, কেনেকুৱা ধৰণৰ ফৰ্ম তোমালোকে ফিল আপ কৰি লৈ যাব লাগিব। সেইটো লাষ্ট ইয়াৰ ফৰ্ম দিছিল, সেইটো মই দেখাই আছোঁ। আৰু লাষ্ট ইয়াৰত এনেকুৱা ধৰণৰ এখন ফৰ্ম দিছিল, এইখন ফৰ্ম তোমালোকৰ ফিল আপ কৰি লৈ যাব লাগিব কাউন্সিলিঙৰ দিনা। এনেকুৱা ধৰণৰ ফৰ্ম তোমালোকে এইখন দি দিব অফিচিয়েলত, আৰু যেতিয়া কাউন্সিলিং ষ্টাৰ্ট হ'ব তেতিয়া তেওঁলোকে দি দিব এনেকুৱা ধৰণৰ নেম অফ কেণ্ডিডেট, ফাদাৰ নেম, এড্ৰেছ, মোবাইল নাম্বাৰ, ইমেইল, ডেট অফ বাৰ্থ, নাম্বাৰ অফ এণ্ট্ৰেঞ্চ এক্সামিনেশ্যন। তাৰপিছত মাৰ্ক এণ্টো পাইছে। তাৰপিছত কলেজ প্ৰিফাৰেঞ্চ, কোনটো কলেজ ল'বা, মানে ফাৰ্ষ্টত GMC ল'বা নে, তাৰপিছত GMC নেকলেছ, ছেকেণ্ডত কোনটো PMCH, আৰু ডিব্ৰুগড় মেডিকেল কলেজ, আছাম মেডিকেল কলেজ, আৰু যোৰহাট, এইবিলাকো ল'ব পাৰা। তাৰপিছত এনেকৈ প্ৰিফাৰেঞ্চ, এতিয়া কোৰ্চ প্ৰিফাৰেঞ্চ, কোনটো কোৰ্চ ল'বা ফাৰ্ষ্টত, তুমি BMLT ল'বা নে, ৰেডিঅ'লজি ল'বা নে, আৰু ICU, OT, ইমাৰ্জেঞ্চি, ট্ৰমা, তাৰপিছত আৰু এনেস্থেচিয়া, তো কোনটো ল'বা সেইটো এনেকুৱা প্ৰিফাৰেঞ্চ দিবে। তো এনেকুৱা ধৰণে এইখন ফৰ্ম ফিল আপ কৰি লৈ যাব লাগিব। তাৰপিছত তোমালোকে এইখন ফৰ্ম ফিল আপ কৰি লৈ যাবা। তো এতিয়া মই লাষ্টত একদম শ্বৰ্টকাট এটা কৈ দিওঁ যে কেনেকুৱা ধৰণৰ তোমালোকে কৰিব লাগে। ফাৰ্ষ্ট তোমালোকে কাউন্সিলিং ফি পে'মেণ্টটো কৰি দিলা। তাৰপিছত তোমালোকে ডকুমেণ্টছ, যিমানকেইটা ডকুমেণ্টছ মই দেখালোঁ সেইকেইটা ডকুমেণ্টছ ইম্পৰ্টেণ্ট, সেইকেইটা ডকুমেণ্টছ লগত লৈ যাবা, আৰু এই ফৰ্ম ফিল আপ কৰি লৈ যাবা। তাৰপিছত তোমালোকৰ যিদিনা তোমালোকক তোমাৰ ৰেংক হিচাপত তোমাক মাতা হয়, সেইদিনা তুমি যাবা, গৈ কেনে তাত তুমি ডকুমেণ্টছ, ফাৰ্ষ্টত তোমালোকৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব। ডকুমেণ্টছ ভেৰিফিকেশ্যন হোৱাৰ পিছত যদি ডকুমেণ্টছ শুদ্ধ থাকে আৰু অৰিজিনেলটো লগত লৈ যাবা। সেইটো চোৱাৰ পিছত ডকুমেণ্ট ভেৰিফিকেশ্যন কমপ্লিট হোৱাৰ পিছত তোমালোকৰ আন এখন ৰুম লৈ পঠিয়াই দিয়া হ'ব, আৰু সেইটো ৰুমত তোমালোকৰ ছিট এলট কৰি দিয়া হ'ব, যে কোনটো ছিট ল'বা সেইটো তুমি সিদিনা কনফাৰ্ম হৈ যাবা। আৰু সেইটো ছাকচেছ হোৱাৰ পিছতে তোমাৰ কাউন্সিলিং প্ৰচেছটো কমপ্লিট হৈ গ'ল। আৰু এনেকুৱা ধৰণে কাউন্সিলিং প্ৰচেছটো কমপ্লিট হয় প্ৰত্যেক বছৰে। আৰু এইটোৱে আৰু গাইজ, যদি এইখন ভিডিঅ' চালেতো আপোনাৰ চব ডাউট ক্লিয়াৰ হৈ যাব, সেইটো ন' ডাউট, সেইটো লৈ কোনো সন্দেহ নাই। তথাপিও কিছুমান ষ্টুডেণ্টৰ মানে ডাউট থাকে। তো সেই ডাউট আৰু মানে মনত খোকোজা বহুত প্ৰশ্নবিলাক থাকি যায়। তো সেইবিলাক ডাউট চল্ভ কৰাৰ কাৰণে মই এইবাৰ এটা টিম বনাইছোঁ। তাত আপোনালোকে মানে কাউন্সিলিং ৰিলেটেড গাইড পাব, কি লাগে, ডকুমেণ্টছ লাগে, PRC লাগে, আৰু এটা স্পেচিয়েল এইটো হ'ল যে এই কম সময়ৰ ভিতৰত PRC কেনেকৈ ওলাব, আৰু মানে 24/7 আৱাৰ তেওঁলোকে আপোনালোকক গাইড দিব, মেণ্টৰশ্বিপ দিব। টিম বনাইছোঁ, যদি আপোনালোকে সেইটো যদি জইন কৰিব বিচাৰে, সেইটো প্ৰাইচ জাষ্ট একদম কম, অনলি 99। তো আপোনালোকে যদি ইচ্ছুক হয়, মোৰ ইনষ্টাগ্ৰামৰ ID তলত ডিছক্ৰিপশ্যনত দি দিম, টেলিগ্ৰামৰ গ্ৰুপৰ লিংক দি দিম, আৰু সেইটোত মানে মোৰ ইনষ্টাগ্ৰামত গৈ কিনে আপোনালোকে DM কৰিব পাৰিব, আৰু তাত মই চব কৈ দিম কেনেকুৱা ধৰণে আপোনালোকে এইখন গ্ৰুপত জইন হ'ব পাৰিব।